होती है हाय गाइस व्हाट्सअप की खबर সকলো আশা কৰিছো আপোনালোক বহুত বহুত ভালে আছেন वेलकम बैक टू माय YouTube चैनल सो गाइस আজি হল 31 ডিসেম্বৰ তো নিউ ইয়াৰ পালেহি আৰু এটা দিন বাকি আছে জাস্ট তো আজি আমাৰ বহুত কিবা কিবা প্ল্যানিং আছে বহুত কিবা কিবা সেলিব্রেশনৰ প্ল্যানিং আছে সেখিনি গুটেখিনি আপোনালোক দেখাম ভিডিওটো এন্ড লৈকে চাও ধুনিয়াকে চাও সাবস্ক্রাইব কৰিব যদি এটা লাগে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই এন্ড এনজয় কৰক সো গাইস আমি এটা আইছো গ্রোয়েল স্মল বিকজ রাঘব আর মোর পিনিবলা কাপড় নাই পুরে কিনা হে গো না তিন দিন পর শপিং কইছো মানে কালি আমি এইচএনএম গইছিল সিরিয়াসলি তথাপি এটা লাগে মানে আমার ডিসাইড হুয়া নাই যে আমি কি পিনি আই এম সর্টেড তাই তো কিনলে কাপড় লেকিন রাঘব আর মেরা এটা লাগে ফাইনাল হনা আমি হইছিল উসরটা কবার লোখনওয়ালা কবার বিচাই মেলে কাপড় কিনলাম বাট ফাইনালি আমি ভাবিলো গ্রোয়েলস মল লাগে উসে মলত বেশি অপশনস পাম তো পটককে জি পাও জি না বা ভাই কিবা এটা ভালকে পিনি যাব লাগিব নিউ ইয়ার বলি মানে কি করবে ভন্টি লোক পিয়াছে এসএমএস মে ভন্টি বলতে ভন্টি ভন্টি বল মই ভন্টি মই ভন্টি তুই ভন্টি মই ভন্টি মই ভন্টি মই নি তুই তো চলো গাইস আমি এটা গ্রোস বললে গইছো এন্ড হিয়ার শপিং কর দেন আমি কোন জায়গা যাব আপনাদের দেখাম এবার ভি চাও কিমান মানুষ হয়ে গেছে অলরেডি লোক বাপ রে আর এটা অলরেডি এটা হইছে 7:30 না 8টা তো আর বহুত টাইম আছে নিউ ইয়ারে লেকিন মানে কিন্তু মানুহ ইমান হৈ গৈছে যে মানে প্রকাশ কৰিব নাই সব এ মুজে বেছি হ্যাঁ লে লেঙ্গে ই বহুত ই সনসল মন দ দিছে কি কাপড় বলা আইছলে কিন্তু সাইসে ট্রলি সো দিস ইজ দি সনসল মন মোর মন কেতিয়াবা সনসল হয় ই এক বহুত ই পপুলার গান আছে জুবিন গার্গ কা বাদ মে শোনাও সনসল সনসল মন সনসল মন সনসল মন হ্যাঁ সনসল তো আপ এতে আমি কিনিব লাগে কাপড় মেইন কাপড় হে সব কলিব কি উৎপাত আজি নিউ ইয়ার মজা লাগিব ও কোন ঠাই তোমাক পঠাই দিব লাগে পিটিম সো গাইস আমি আশা কৰিছো যে পেন্টালন চন আমি এট লিস্ট কিবা এটা পাই যাব পিনি বলে আজি 9 বাজে এনেকে যাব লাগিব হাফ প্যান্ট আর টি শার্ট ভাই সাহাব কি বি কি এন্ট্রি টু পেন্টালন কিবা এটা পালে হল এটা লাগে কি পিনি আমি এটা লাগে বহুত কনফিউজ হৈছো মই শার্টে পিনিম পেন্টে পিনিম জ্যাকেট পিনলে নাসিব প্রবলেম হবো তো পিনিম কি একচুয়ালি वेलकम टू स्टोर मैन ये स्पोर्ट्स शू लग रहा है स्पोर्ट्स जैकेट स्पोर्ट्स हां वीडियो तो कंटिन्यू करा अगर लेट मी गाइस टेल यू अबाउट समथिंग दैट आई हैव बीन यूजिंग सिंस अ व्हाइल मोय यूज करेसो मामार्थर उक्तन फेस वॉश विद अमेरिकन सेफ्रन फॉर टैन रिमूवल आरो एटवे दिबो आपना लोगक एटा फ्रेश ब्राइट आरो एटा फ्लॉलेस लुक आरो ए फेस वॉश तो जेहेतु आसे टर्मेरिक आरो सेफ्रन और निजर निजर एटा बेनिफिट आसे सेफ्रन ने आपना लोगर मुखर स्पॉट्स को अटराय आपना लोगर टैन रिमूवल हेल्प करबो আৰু টার্মেরিকত আছে এন্টি অক্সিডেন্ট আৰু এন্টি ইনফ্লেমেটৰী প্ৰপাৰ্টি যোনটো আপোনালোকৰ স্কিন সেলছবোৰ ৰিপেয়াৰ কৰি আপোনালোকৰ স্কিনটো গ্লো কৰাব আৰু এটো আপোনালোকে ডেইলি বেসিছত ইউজ কৰিব পাৰে বিকজ দিছ ইজ ফ্ৰী ফ্ৰম অল দি হার্মফুল কেমিকেলছ এণ্ড টক্সিনছ ইয়াৰ মেইন ইনগ্ৰিডিয়েণ্টকেইটা হ'ল ছেফ্ৰন টার্মেৰিক কেৰট অইল এণ্ড ৱালনাট বীজ ছেফ্ৰনে চুজ কৰি আমাৰ স্কিনটো ডিপলি ময়শ্চাৰাইজ কৰে আৰু আমাৰ স্কিনটোত ৰেডিয়েন্স আৰু গ্লো আনে টার্মেৰিকে প্ৰটেক্ট কৰে আমাক এজিঙৰ পৰা আমাৰ স্কিন সেলছবোৰ প্ৰটেক্ট কৰে আৰু আমাৰ স্কিনটোক হেল্ডি ৰাখে কেৰট অইলে টেন আৰু স্পটছবোৰ আমাৰ স্কিনৰ পৰা ৰিমুভ কৰে আৰু ৱালনাট বীজে আমাৰ স্কিনৰ আপাৰ লেয়াৰৰ পৰা ডেড চেলছখিনি এক্সফলিয়েট কৰি পেলাই আমাৰ স্কিনটো ক্লিন কৰে সো এই ফেচ ৱাছটোৱে বেছিকেলি আপোনালোকক ছান টেনৰ পৰা প্ৰটেক্ট কৰিব আপোনালোকৰ ডেড স্কিন চেলছবোৰ এক্সফলিয়েট কৰিব এইটো সব স্কিন টাইপছৰ কাৰণে চুইটেবল হয় আৰু আপোনালোকৰ স্কিনটো গ্ল' কৰাব সো গাইজ ইউজ কৰাটো বহুত বেছি সহজ আপোনালোকে ধুনীয়াকৈ অলপমান হাতত ল'ব ধুনীয়াকৈ চবতে লগাব massage it slowly all over your face guys use kar pasate you are directly going to feel the change bahut beshi fresh feel hoy bahut bhal lage apnaloke jodi product purchase korbo bisay tethale apnaloke mon description ot jao tade mo hokolo link ditu sar apnaloke jodi mur coupon code use kare saras 2020 to tethale apnaloke pabo 20% off on mamart official app and website and guys every time you buy product from mamart your product will get link to the treated their plan and by 2025 mamart is planning to plan 1 million trees which is really very great initiative মামাআর্থৰ প্ৰডাক্টবোৰ আপোনালোকে Amazon, Flipkart, Nykaa বাহিৰে অফলাইন ষ্টোৰছতো ইতা পাব মেছেজ মি অৰ কমেন্ট ডাউন বিলো নেক্সট টাইম ইউ স্পট এ মামাআর্থ ষ্টোৰ নিয়াৰ বাই ইউ আমি আনফৰচুনেটলি লৰাৰ কাৰণে একো বিচাৰি পোৱাই নাই অপচন আৰু উইণ্টাৰ ৱেৰ মানে এতিয়া জেকেট চেকেট কিনিব গ'লো 6000 7000 5000 তলত একো নাপায় বেয়া টেনশ্যন আপুনি চেণ্টাৰ আহিছোঁ এতিয়া চেণ্টাৰত যদি পাওঁ এতিয়া এটলিষ্ট 2000-3000 ভিতৰত কিবা এটা ভাল পাই গ'লোঁ লৈ ল'ব পাৰি কিন্তু 6000-7000 ইজ নট পচিবল সেয়ে কথা মিডি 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 তিরি
লটস অফ পুলিচ চেকিং গাইজ বিকজ বহুত বেছি ট্ৰাফিক বহুত বেছি ভিৰ হৈ গৈছে আজি এইখিনি ইয়াৰ পৰা অলপমান কমে মই আজি এটা মানে ইয়াত সবৰে চেকিং চলি আছে তো এটা কথা মই আজি গম পাইছোঁ যে পুলিচবোৰত মই কৈছোঁ পুলিচবোৰকো ইয়াত মামা মাতে আমিতো কিন্তু আমাৰ মেইন মামাটো আছে লগতে আমি ইয়াত পুলিচবোৰকো মামা মাতা হয় আমিতো মেইন মামাকে মামা মাতোঁ লগতে আজিৰ পৰা পুলিচবোৰকো মামা মাতিব মামা মাতা ষ্টাৰ্ট কৰি দিব আৰু হেৰা দিল্লী মে ভি মামা বোলতে দিল্লী মে ভি মামা বোলতে असम में भी मामा बोलते हैं नहीं हमारे वहाँ पे मामा सिर्फ सीएम को बोलते हैं सीएम को मामा बुलाते हैं सीएम को बोलते हैं मामा हाँ यहाँ पे पुलिस को भी मामा बोलते हैं पुलिस को पुलिस ही बोलते हैं हमारे इधर और भी चीजें बोलते हैं लेकिन वो मैं व्लॉग में नहीं डालता अच्छा नहीं वो कहते हैं ठुल्ले अच्छा लेकिन ठुल्ले बोलने पे एक बार उसको उस पर कम्प्लेन हो गई थी ना पीके मूवी में आमिर खान ने ठुल्ले बोल दिया था अच्छा और उसके ऊपर कम्प्लेन हो गई थी ठुल्ले नहीं तो पता नहीं क्या पता ब्लॉग देख करके कंप्लेन हो जाए कल मुंबई पुलिस आ रही है उठा के लेके जाए मजा आ जाएगा मैंने तो मामा ही बोला इसको उठा के लेके जाए मैं रिप्लेस कर दूंगा अपनी जगह बहुत बेसी चेकिंग चली है से पूरा चेकिंग सफल है पूरा हाले होला मैं गाड़ी लो हेतु कारण है ना जस्ट दैट কোনোবা বেলেগে আহি মাৰি দিব বা বহুত ট্ৰাফিক হ'ব আমাৰ গাড়ী ক'ৰবাত লাগি যাব তাতকৈ চেফটি ইজ ভেৰি ইম্পৰ্টেণ্ট এখানে বেলেগে চলাম নিউ ইয়াৰ বহুত ট্ৰাফিক হ'ব লাগে ৰিয়েকচন দেখানা চাহো ৰাগা ইয়াৰ ৰিয়েকচন তো কোই মেটাৰ কৰতা হি নাই ৰিয়েকচন মেটাৰ কৰতা হি ইসকা বিচাৰা ই খৌফ মে আ জাতা একদম এ সক চিকেন বনাইছে সবে আমাৰ ঘৰ পৰা ফটো চলা দিছে ও ই চিকেন টিকেন বনাই আমাক লুপ লগাই দিছে বাবুই বনাইছে ওই পার্সেল কৈ দিয়া এটা কলি যা থাকে এটা কলি যা থাকে ধুয়া পানী মই এবাৰ কৈ গৈছে আদিত্যম দা ঘৰলে আদিত্যম দাক পিক আপ কৰাৰ পিছত আমি যাম মিত্ৰ যোনটো জেগালে আমি যাম বুলি কৈছো আপোনালোকক চাৰপ্ৰাইজ দি আছিলো সেইটো জেগা হল মিত্ৰ মিত্ৰত যাম আমি হেপ্পী নিউ ইয়াৰ হেপ্পী নিউ ইয়াৰ Happy New Year. Happy New Year. Where are you from? Glass. Nee, bye. So here are. এয়া চাউণ্ড নিউ ইয়াৰ কাৰণে গোটেই সজাইছে আচ্ছা ভাইয়া শুনো না আপ ওয়াহা সে ফিৰ আপকো আপকা লোকেশন চেঞ্জ কৰেগে তো আপ চলোগে মই ঘৰ পে যা ৰা থা তো চলো না চলো না আবি প্লিজ ভাইয়া ই লুপ দিছে স্যার সালি লুপ দিছে क्या एक बार पीछे बोल मैं कह रहा हूँ वहाँ लड़कियाँ होंगी बहुत सारी वो छोड़ो भैया सच्ची में बता रही हूँ अभी इम्पीरियल हाइट्स से किसी को लेना है फिर उसके बाद हमें बांद्रा जाना है बांद्रा चलो ना পালোহি ইম্পেৰিয়েল হাইটছ এইয়া চাওক ইম্পেৰিয়েল হাইটছ ইমান কৈ থাকে ইয়াত পাপন্দা চাপন্দা সব থাকে বহুত বাৰ গ'লো হ্যাঁ দেখা দিয়া না হাইটছ তো এতিয়া আদিত্যম দা আদিত্যম দা আহি আছে তো আদিত্যম দা কাৰণে ৰখি আছে লগতে আমি কেব বুক কৰিছো আজি কেব পাবলৈ বহুত বেছি টান হৈ গৈছে তো জলদি জলদি আহিব মই ইয়াৰ লগত পাতি পাতি মই এতিয়া অভ্যাগত আছে আজি কেব পাবলৈ বহুত মুস্কিল হৈ গৈছে তো ইয়াৰ লগত পাতি পাতি এনেকুৱা মানে হিন্দীও আহি অসমীয়াটো ক'ব লাগে দুটা মিক্স হৈ গৈছে বহুত মুস্কিল হৈ গৈছে বাকী ঠাণ্ডা লাগিছে হেপ্পী নিউ ইয়াৰ গাইজ এডভান্স সবকে কৈ দিছোঁ বাকী সেয়া আৰু ব্লগটোতো কাইলৈ দিয়া হ'ব বাৰু হেপ্পী নিউ ইয়াৰটো আজি ৰাতি হেপ্পী নিউ ইয়াৰ হেপ্পী নিউ ইয়াৰ আদিত্য দা পূৰা ধুনীয়া আউটফিটত আহিছে তোমালোকে শ্বপিং কৰি নাযাওঁ নে কাপোৰ পিন্ধি আহিছা তো এয়াই আমার গাড়ি আহি আছে জলদি খা লেতে ইয়ার হয় না ভুক তো লাগ রহি হ্যায় যা কে সিধা খা লেঙ্গে কে লেকিন সিধা খা নাই পায়েঙ্গে সিধা খা লেঙ্গে ইয়ার সিধা খায়েঙ্গে তো উসমে বহুত পয়সা যায়েগা উসসে আচ্ছা বাহার সে কুছ খা লেতে তাকি ওয়হাঁ পে পয়সা বচা পায়ে আর ওহ পয়সা কিসি অর কাম মে লাগায় জেসে আমি টেবিল সবল বুক করে লাগাইছে সজনা মিলায়ে টেবিল তো প্রায় কস্টলি টেবিল সজনা মানে দেখিয়ে দো লড়কিয়া মুঝে ইয়ে মে আপকো দিখা দো লড়কিয়া দিখলে আও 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 আহি লে গাড়ি ওকে কিবা এটা খায় এ ভোক লাগিছে ব্লক কৈছে দো লড়কিয়া দিখে বাহ
আমি এখানে কিবা খাই লো বিকজ ভুক লাগিছে কিন্তু সব মাংস কটা দোকান সেইকাৰণে পটককে যত খাবলৈ বেলাইছে তার কিবা খাই লোৱা ভাল নবা এটা জপিয়া বনাই मुझे पता ही नहीं था कि मैं वहाँ पे जाने वाली हूँ मैं कपड़े मैं तो कुछ और लेने जाने वाली थी जो मैं नहीं बोलती यार मोने ना भरे H&M गए हम H&M और चीनी साई घंटा लगाई तीन दिन मैं H&M गलू ইয়াত গলো সেন্ট্রোর ইমান ডাঙর এখন মলত কি কাপড়ে বিচাৰি না পায় পুরো পুরনা কাপড় পিনিস মজে কি বাত ইয়ে না কি পুরো পুরনা কাপড় জব আপকো ল্যাঙ্গুয়েজ সমজ না আয়ে তো ফির আপ চিল রহ সকতে হো কোই কুছ ভি বোলে হ্যাঁ না আয়ো অথনি বা আমি সুয়ালিত কিউ বেশি মানে সুয়ালিত কিউ অলক বেলেগড়া লেভেলর ও অথনি বা কাপড় বিচাইছে কাপড় বিচাই মানে মই তো লাস্ট বিচাই পালো দিও মু ইমান টাইম না লাগে আবি হাম লোক সমোসে খা রে হ্যাঁ है ना और वो नहीं खा रही क्योंकि उसको मेंटेन करना है ठीक है इसलिए उसकी कैलोरीज बढ़ जाएगी और नहीं रहेगी है ना लेकिन मैं खाऊंगा हमें खुद से मेंटेन करना है अभी मेरे सामने आके गाना गाना यार मोटा हो गया हो यार जिम जाना है यार सो गाइस हमें यही पाला बहुत बेसी भीड़ एट फाले आसे मेट्रो जा आपन लोग भीतर एनवायरनमेंट देखाम केनो का केनो का होय बट इमान भीड़ एटा लगे पाने बिकॉज़ सब मानु क्लाब गले सके तो जाओ एंट्री मारो आमार लेटे हल इतना गाइज 11:30 हम हल आधा घंटा नतुन बस एक बस शेषे हम सीनेर बहुत बेलेग बक्सर बाउन्सर साउन्सर इफाले सब फाले है ना ब्लॉगर इन द हाउस बेबी पेन्स एंड ऑल पिन्हाई दिए जाते भर को खेली मिली कर ना अभिषे भाई सो विश यू ऑल ए वेरी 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 हैप्पी न्यू ईयर आशा करिस आपनालोकर जेन आगर ए गुटे बसर तो जेन खूब धुनिया के जाय सक्सेसफुल होक जेन सब धुनिया के जाय जाय एग्जाम्स आसे HSLC HS ভাল কে প্রিপেয়ার করা একদম পজিটিভ ওয়েট বিকজ নতুন বছরতে বহুত ভাল কে বেগিবি লৈ আহিব বহুত এটা লাকি বছর হয় এটো সবৰে কাৰণে তো সবে ধুনিয়া কে কষ্ট কৰা জুনখিনি তোমালোকে বিচাৰিছা এখিনি যেন সফল হয় ফুলফিল হয় তো হে মোৰ ফালৰ পৰা বহুত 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 ভাল উইচেছ আৰু এনেকে ভিডিওসবোৰ চাই থাকিম এনেকে মন দি যাবা বিকজ আপোনালোকৰ মৰমখিনি মোৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট আৰু এনেকে আমি খুব ধুনিয়াকে এতিয়া ষ্টাৰ্ট কৰিছোঁ যেতিয়া ব্লগিংটো মোৰ দুবছৰে হ'ব এতিয়া কেইদিনমানৰ পিছত তাৰপিছত আমি ধুনীয়া ধুনীয়াকে বেলেগ বেলেগ জেগাও ফুৰিব চেষ্টা কৰিম আৰু কিবা কিবি কভাৰ চেষ্টা মানে কৰিবলৈ চেষ্টা কৰিম আৰু এনেকৈ এনেকৈ ফেমিলিটো বহুত বেছি ডাঙৰ হৈ যাব আৰু সেয়াই আৰু মোৰ বহুত মন আছে ফেমিলিটো বহুত ডাঙৰ হোৱাৰ পাছত আমি সবলে একেলগে মিটআপ হোৱা এটা সবকে লগ পোৱাৰ সেইবোৰ লাহে লাহে পাছত কৰিম সব প্লেনিংছ কৰিম তো ধুনীয়াকৈ সবে মৰম দি যাবা এনেকৈ আশীৰ্বাদ কৰি যাবা যাতে মোৰ ভাল হয় এণ্ড মই প্ৰে কৰিম যেন তোমালোকৰ সবৰে ভাল হয় এণ্ড সেয়াই আৰু Wish you all a very, very, very happy New Year.